হেল্ল' গাইজ ৱেলকাম টু মাই ইউটিউব চেনেল ইজি চলিউচন আপোনালোকে গম পাইছে যে আছাম পুলিচৰ যিটো ৰিচেণ্টলি একজাম হৈ গৈছে সেইবোৰ কেণ্ডিডেটৰ কি হৈছে কম্পিউটাৰ চাৰ্টিফিকেটৰ ভেৰিফিকেশ্যন চলি আছে ইনষ্টিটিউতে ইনষ্টিটিউটে য'ত পুলিচে গৈ পেলাই নিজে ভেৰিফাই কৰি আছে কিন্তু তাৰ মাজত এটা খুব প্ৰশ্ন এটা উত্থাপন হৈ আছে যে পুলিচে যদিও ভেৰিফাই কৰিব গৈছে অনলি দুই তিনিজনৰ ভেৰিফাই কৰিছে আৰু মানুহে তাৰ পৰা এটা মানে অপিনিয়ন বনাই আছে যে যিবোৰৰ ভেৰিফাই কৰিছে দুই তিনিজনৰ সেই সেইকেইজনে চাকৰি হৈছে বাকী যিকেইটা ভেৰিফাই কৰা নাই সেইবোৰ চাকৰি হোৱা নাই তো সেই তাৰ ক্লিয়াৰিটিটো ভালকৈ এতিয়ালৈকে কোনো ক'বলৈ পৰা নাই একচুৱেলি আছাম গভৰ্ণমেণ্টৰ টাৰ্গেট এইটোৱে হয় এই যিবোৰ ইলিগেল ইমিগ্ৰেণ্টছ আহে যে বাংলাদেশৰ পৰা সেই তেনেকুৱা কেণ্ডিডেটে মানে চাকৰি যে নাপায় তো সেইটো কাৰণে ভেৰিফিকেশ্যনটো বিশেষকৈ সেই তেনেকুৱা অঞ্চলত থকা মানুহবোৰৰ চলি আছে এতিয়া মেইন কথা কি হ'ল আমাৰ অসমত এটা ইছ্যু আছে ইমিগ্ৰেন্স ইছ্যু কি হয় বাংলাদেশৰ পৰা যিবোৰ ইমিগ্ৰেণ্টছ আহে আমাৰ অসমত আহি পেলাই ষ্টাব্লিছ হৈ গৈছে সিহঁতৰ কোনো ভেলিড ডকুমেণ্ট নাই সিহঁতে বহুত মানে ফৰ্জাৰী কৰি পেলাই বহুত ডকুমেণ্টছ কিবা কিবি উলিয়াই লয় চ' আপোনালোকে খুব বেছিকৈ চাব কমন মিনিমাম এইটোৱে ওলাইছে যে চাপৰি অঞ্চলত থকা যেনেকৈ ঢিং মৰিগাঁও আকৌ ব্ৰহ্মপুত্ৰৰ কাণত থকা মেক্সিমাম জেগাবোৰ অসমত এতিয়া ধৰক চাপৰি অঞ্চল বুলি ক'লে তাৰ মাজত চব মানুহ নহয় আৰু তাৰ মাজত কিছুমান মানুহ ধৰক যিবোৰ ডাউটফুল হয় আৰু এটা প্ৰশ্ন উত্থাপন হৈছে যে পুলিচবোৰে গৈ পেলাই বোলে ইনষ্টিটিউটত এটেণ্ডেঞ্চ চাইছে এন অল ডিচ এণ্ড ডেট সেইটো এক্সোৱেলি নহয় পুলিচে একজেক্টলি গৈ পেলাই এইটোৱেই চাইছে যে ইনষ্টিটিউটটো একজিষ্ট কৰে নে নকৰে প্ৰেজেণ্ট টাইমত তাৰ য'ৰ পৰা ডকুমেণ্টটো ওলাইছে সেইটো গভৰ্ণমেণ্ট চাৰ্টিফাইড হয়নে নহয় আৰু ছেকেণ্ড কুৱেশ্যনটো যে ৰিজাল্টৰ কথা ৰিজাল্ট কেতিয়া দিব কিছুমানে কৈছে মাৰ্চৰ টুৱেণ্টি ছিক্সত ৰিজাল্টটো দি দিব বাট একচুৱেলি নহয় ভেৰিফিকেশ্যনটো ৰিচেণ্টলি ষ্টাৰ্ট হৈছে আৰু সেইটো কাৰণে কি হয় এইটো এটা লং প্ৰচেছ টাইম লাগিব অলপ চ' অলম'ষ্ট টেন ডেজ ধৰক ৰিজাল্টটো প্ৰবেবলি এপ্ৰিলৰ ফাৰ্ষ্ট উইকত আউট হৈ যাব লাগে মাৰ্চত হোৱা চাঞ্চটো অলপ কম আছে চ' বন্ধুসকল আপোনালোকে ৰিজাল্টৰ বেছি টেনচন নল'ব ৰাডত আপোনালোকে বেলেগ কিবা কাম এংগেজ হৈ থাকক চ' ডেট আপোনালোকে সেই বেলেগ কামটোত ফ'কাচ হৈ থাকে ৰিজাল্টটো আউট হ'বই টেনচন ল'ব নালাগে আই হপ চ' মোৰ ভিডিঅ'টো আপোনালোকে ইনফৰমেটিভ পাইছে চ' মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আকৌ তাৰ ওপৰত কিবা যদি নতুন ইনফৰমেশ্যন আহে মই নতুন ভিডিঅ' বনাম চ' থেংক ইউ